Hello friends, good morning and welcome back to my channel and also welcome back to my new vlog. কি খবৰ আপোনালোকৰ আশা কৰো সবে ভালে আছে সুস্থ আছে আৰু মই ভালে আছো সুস্থ আছো তো আজি শনিবাৰ আৰু সব বতৰটো কিবাৰ বৰষুণ পৰি আছে ভিডিঅ' বুজা না যায় তো আজি এতিয়া মই স্কুল যাবলৈ ৰেডি হৈছো জাস্ট গাধুই আহিলো আৰু তেতিয়া ৰেডি হম আৰু আজি স্কুলত যেতিয়া শনিবাৰ 12 বজাতে ছুটি হ'ব তাৰ পিছত মই আৰু দেউতা গোসাই নাও যাম মোৰ কলেজত কিবা এটা পৰীক্ষা আছে তো দেউতা গাড়ি লৈ যাব তাৰপৰা আৰু কিবা খোৱা বস্তু লৈ যাব কাৰণ মই ৰাতিপুৱাটো তেনেকুৱা একোৱেই নাখাওঁ অটছ নহ'লে ৰুটি খাই যাওঁ তো গোটেই দিন যিহেতু থাকিব লাগিব লৈ যাব তো আজি লেট হৈছে আৰু বেছি কথা নাপাতোঁ একেবাৰে স্কুলত গৈ আপোনালোকৰ লগত দেখা কৰি দেখা হ'ব কাৰণ অলপ টেনশ্যনতো আছোঁ যিহেতু এক্সাম আছে আকৌ স্কুলত যাব লাগিব সেইকাৰণে তো 12 বজাত ছুটি হ'ব তাৰ অলপ আগতে ওলাব লাগিব কিজানি নহ'লে লেট হৈ যাব 11:30 মানত তো এতিয়া ৰেডি হ'ম বাই পিছত দেখা হ'ব গাইজ তো গাইজ স্কুলৰ পৰা যাম বুলি ভাবিছোঁ এতিয়া তো বান্দৰবিলাকক এটা কল আছিল সেইটো দি দিলোঁ ইহঁতক চাওক তো গাইজ আহিলোঁ আৰু কলেজৰ পৰা আহি ইয়াতে জাষ্ট আহিছোঁ বজাৰত ইমান আকাশ বেয়া কৰিছে তাতে বেয়া কৰিছিলে তো চবে মানে কিবা দৌৰা দৌৰি কৰি আছে আৰু মানে বৰষুণ ইফালে ধুমুহাৰ নিচিনাও হৈ গৈছে তো বতৰটোও বহুত বেয়া কৰিলে আৰু বেলেগ কিবা খাবলৈ মন নগ'ল তো মধুৰীয়া মানে কৈ যে কাটি বিক্ৰী কৰে সেইটো লৈ লৈছোঁ তো কিবা তো গাড়ীৰ পিছৰ ছিটত বহি এনেকৈ এইটোৱে খাই খাই গৈ আছোঁ বহুত ভাল লাগি আছে কিবা এটা ৰ বতৰটো ইমান ৰোমেণ্টিক্স লগতে বৰষুণ পৰি আছে আৰু ইমান ভাল লাগি আছে ন তো গাইজ আহি ভাবিলোঁ কিবা এটা ঠাণ্ডা খাওঁ তো ফ্ৰিজ খুলি ল'লোঁ তো দেখোঁ যে চব মানে ইমান মানে ঠাণ্ডা হৈ গৈছে খোৱাৰ নিচিনা এটা পৰিস্থিতিও নাই তো এতিয়া ৰাতি বাজি গৈছে 11 আমাৰ খোৱা বোৱা হৈ গ'ল তো আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ নকৰিম বুলি ভাবিছোঁ মানে অহাকালিলৈ এইটো কণ্টিনিউ কৰিম আৰু অহাকালি বহুত ৰাতিপুৱাতে উঠিব লাগিব কাৰণ ভণ্টিৰ যিটো অহাকালি যিটো এক্সাম আছে সকলোৱে সিহঁতে জানে গ্ৰেড 3 সেইটো সেইটো এক্সামত যাব লাগিব কোকৰাঝাৰ তো আৰু তো বহুত বেছি ট্ৰেফিক জাম থাকিব সেইকাৰণে বহুত ৰাতিপুৱাতে উঠিব লাগিব তাৰ মানে সি যদি উঠে মা ৰেডি কৰি দিব তো মনত টোপনি নহয় মই জানোৱে তো আজি অলপ সোনকালে টোপনি যাম বুলি ভাবি আছোঁ তো সোনকালে টোপনি যাম তো এতিয়া বিছনা চিছনা ৰেডি কৰি লওঁ তো দেখা হ'ব অহাকালি গুড নাইট লাভ ইউ অল সেই গাইজ জাষ্ট মই উঠিছোঁ আৰু চাই আছোঁ যে ঘৰত কোনো নাই মানে মা ভণ্টি আৰু দেউতাক গাড়ীত উঠি দিবলৈ গৈছে কাৰণ যোৱাকালি গৈছোঁ ভণ্টিৰ পৰীক্ষা আছে চ' এতিয়া তাত যাম কিন্তু গৈ দেখা পামনে নাই নাজানো এতিয়া দৌৰিব লাগিব ঘৰত আজি বেছি মানুহ নাই মাৰ বোলে কৰিবলগীয়া কাম একোৱেই নাই সেইকাৰণে বৰফিটো লৈ আহিছে মাছ মাৰিবলৈ নাজানো কেইটা আজি মাছ পাব নে নাই গম বতৰো বেয়া তো মই ইয়াত আৰু বেছি সময় থাকিব নোৱাৰিম মই এতিয়া টিউশ্যনত যাম মই এতিয়া গৈ আছোঁ টিউশ্যন পঢ়াবলৈ আৰু ফ্ৰেছ মানে এতিয়াও মই ফ্ৰেছ হোৱা নাই আৰু মোৰো বহুত কাম আছে কাৰণ টিউশ্যন পঢ়াৰ পিছত আকৌ বজাৰত যাব লাগিব মোৰ চ' গৈ আছোঁ আৰু ইয়াত লেট নকৰোঁ তো গাইজ ভণ্টি হত গ'ল আৰু যে ৰাস্তাত ইমান ভিৰ ইমান যে গাড়ী গৈ আছে দুফালেই মানে এইফালে গোসাঁইগাঁও ছাইড এইফালে ছাইড মানে দুই ছাইডতে যে ইমান গাড়ী গৈ আছে ৰাতিপুৱাৰে পৰা তো তেওঁলোকেও যে ট্ৰেফিকত নপৰিব কাৰণ তেওঁলোকৰ ওলাওঁতে অলপ লেট হ'ল তো এতিয়া মোৰ টিউশ্যন আছে আৰু মানে ফ্ৰেছ হৈ টিউশ্যন পঢ়াম তাৰপিছত বজাৰত যাম কাৰণ আজি এটাই বন্ধৰ দিন তো বন্ধৰ দিনত মোৰ কিবা কিবি বস্তু কিনিবলৈ থাকেই তো এতিয়া ফাৰ্ষ্ট টাইম ফ্ৰেছ হ'বলৈ
তো গাইজ এন্ধাৰত কিবা দেখা পাইছেনে? ভণ্টি আৰু মই আহিছোঁ দোকানত চেয়াৰ কিনিবলৈ। ভণ্টি পৰীক্ষা দি আহিল, তাৰপিছত অলপ ইভিনিং ৱাক কৰিলোঁ আৰু পৰীক্ষা যি হ'ল হ'ল আৰু, মানে ফাৰ্ষ্ট টাইম দি আছে কিবা এটা এক্সাম, সেইটো নকওঁ আৰু। একো পঢ়াও নাছিলে তো এন্ধাৰত লৈ গৈ লগতে লৈ গৈ, তো এতিয়া বহুত বেছি গৰম পৰিছে সেইকাৰণে স্প্ৰাইট লৈছোঁ, ফ্ৰিজত শেষ হৈছে। তো গাইজ বজাৰৰ পৰা কি আনিছিলোঁ আজি আপোনালোকক দেখাই নহ'ল, তো দোকানত যে চেয়াৰ কিনি আনিলোঁ তো আপোনালোককতো দেখালোঁ, তো এতিয়া আপোনালোকক দেখাই আছোঁ মই বজাৰৰ পৰা আজি কি আনিছোঁ আৰু কিবাকিবি আনিছোঁ, লগতে আমলখি আনিছোঁ এইটো খাবলৈ। তো জানো যে চি ভিটামিন বহুত থাকে আৰু আমলখি মই খাই এনেও ভাল পাওঁ, মাজে মাজে এটা মুখত চুবাই থাকিলে ভাল লাগে। আৰু কিবাকিবি আনিছোঁ তো দেখা নিচিনা এটাই আছে আৰু, মাৰ কাৰণে মানে এটা গিফ্ট আনিছোঁ, শাড়ী এখন আনিছোঁ, সেইখিনি দেখাই আছোঁ। আৰু এইখন শাড়ী চাওক, একেবাৰে পাতল হয় হেণ্ডলুম শাড়ী, বেছি দাম নহয়, কম দামৰে শাড়ীখন আনিলোঁ আৰু ভাল লাগিল, ভাবিলোঁ মাৰ কাৰণে লওঁ। তো লাইটটো জ্বলাই দিওঁ ন। তো আৰু আজিৰ ব্লগটো এতিয়াই শেষ কৰিছোঁ, দেখা হ'ব নেক্সট এটা ব্লগৰ সৈতে। এই সময়খিনি আপোনালোকে ভালে থাকক, সুস্থ থাকক, লাভ ইউ অল, এণ্ড চি ইউ গাইজ।